অসমত বিজেপিৰ দীৰ্ঘম্যাদী আঁচনি ৩০ বছৰলৈ চলিব বিজেপিৰ শাসন বিজেপিৰ ৰাজ্যিক বিষয়ববীয়া সভাত গুৰুত্বপূৰ্ণ প্ৰস্তাৱ ৯ জুলাই দিনজোৰা কাৰ্যসূচীৰে ডিব্ৰুগড়ত অনুষ্ঠিত হয় বিজেপিৰ ৰাজ্যিক বিষয়ববীয়া সভা এই সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপিৰ ৰাজ্যিক সভাপতি ভবেশ কলিতা সহ দলৰ ৰাজ্যিক পৰ্যায়ৰ বিষয়ববীয়াসকল উল্লেখযোগ্য যে অলপতে তেলেংগানাৰ হায়দৰাবাদত অনুষ্ঠিত হৈছিল বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক সভা উক্ত কাৰ্যনিৰ্বাহক সভাত বিজেপিয়ে গ্ৰহণ কৰিছিল বহু গুৰুত্বপূৰ্ণ প্ৰস্তাৱ মূলত দেশত বিজেপিৰ ৰাজনৈতিক আৰু সাংগঠনিক শক্তি বৃদ্ধি কৰাৰ লক্ষ্যৰে লোৱা হৈছিল প্ৰস্তাৱ এই প্ৰস্তাৱ ৰূপায়ণ কৰিবলৈ ৰাজ্যিক সমিতিসমূহকো নিৰ্দেশ দিয়া হৈছিল এই মৰ্মে আজি অসমৰ ডিব্ৰুগড়ত অনুষ্ঠিত হোৱা সভাত বিজেপিৰ ৰাজ্যিক সমিতিয়ে অসমৰ বাবে যুগুত কৰিছে দীৰ্ঘম্যাদী আঁচনি আগন্তুক ৩০ বছৰলৈ অসমত বিজেপি চৰকাৰ চলোৱাৰ লক্ষ্য নিৰ্ধাৰণ কৰি লয় বিশেষ বিষয়ববীয়া সভায় পাৰ্টি ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহক এবাৰ হায়দৰাবাদত অনুষ্ঠিত হৈছিল ৰাষ্ট্ৰীয় কাৰ্যনিৰ্বাহকত যিখিনি চিন্তাধাৰা হৈছিল বিষয়বস্তু আলোচনা হৈছিল আৰু সিদ্ধান্ত হৈছিল সেইখিনি অৱগত আৰু আলোচনা কৰিবৰ বাবে ডিব্ৰুগড়ত আমাৰ অফিস বিয়ারার সকলের বা পদাধিকারী সকলের এখন বৈঠক অনুষ্ঠিত হয় সভাত যোগদান করার মূল সৌভাগ্য হয় বৈঠকের অন্তত ভবেশ কলিতার গুরুত্বপূর্ণ মন্তব্য বর্ধিত বিষয়ববীয়া সভাখন রাখিছিল আজি আমি এই সভাখন অনুষ্ঠিত করেছো রাষ্ট্রীয় কার্যনির্বাহক সভার কেবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত ইয়াত আমি আলোচনা করেছো পূর্ণ সভা আগন্তুক দিনের কারণে আমি রণকৌশল তৈরি করা ২৫ বছরীয় অর্থাৎ ৩০ বছরের এক যোজনা লো ভারতীয় জনতা পার্টির কার্যক্রম করার কারণে সংগঠনক অধিক ক্রিয়ান্বিত করে অর্থাৎ গতিশীল করে কিভাবে আমি সংগঠন সর্বব্যাপী সর্বস্পর্শী সর্বগ্রাহী কৰিবলৈ সক্ষম হম সেই নিমিত্তে ইয়াত কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত লওয়া হয়েছে আর আগন্তুক দিনত আমি প্রতিখন গাঁও প্রতিটি চুবুরীত ভারতীয় জনতা পার্টির সংগঠন অধিক মজবুত করার নিমিত্তে ইয়াত সিদ্ধান্ত লওয়া হয় সমগ্র দেশৰ লগতে অসমতো বিধ্বস্ত প্ৰায় হৈছে বিজেপি বিৰোধী ৰাজনৈতিক শক্তি সাংগঠনিক আৰু ৰাজনৈতিক দিশত উত্থান হৈছে ভাৰতীয় জনতা পাৰ্টি অসম তথা উত্তৰ পূৰ্বাঞ্চলত ক্ৰমাৎ শক্তিশালী হ'ব লাগিছে গেৰুৱা বাহিনী সেই সময়ত আগন্তুক ৩০ বছৰৰ বাবে বিজেপিয়ে আঁচনি যুগুত কৰাটো বিশেষভাৱে লক্ষণীয় হৈছে ডিব্ৰুগড়ৰ পৰা জ্যোতিষ পাটিৰ অসম লাইভ ২৪